এটা কুকুৰক খুন্দিয়াই থৈ পেলাই গোটেই মুখ ভাঙি তাৰ ব্ৰেইনত ইঞ্জুৰি কৰি তেজেৰে ৰাঙলি হোৱা কুকুৰটোক এটা প্ৰাণীয়ে আহি পেলাই সহায় কৰা নাই য'ত নেকি মানুহৰ এক মিনিট সময় নাই গাড়ীখন ইফালৰ পৰা সিফাললৈ আজিকালি মানুহ ৰাস্তা পাৰ হ'বই নিদিয়ে আপোনালোকে দেখা পাইছে চাগে মানুহ এজন ৰৈ থাকে ৰাস্তা পাৰ হ'ব তেনেস্থলত কুকুৰ মেকুৰীটো আৰু ক'বই নালাগে সিহঁতি আৰু জীৱ জন্তু বুলি মানে এটা আত্মা বুলিও কোনেও মানে পৰিগণিত নকৰে ফাৰ্ষ্ট কথা এখন টুৱেণ্টি ফ'ৰ ছেভেন হস্পিটেল নাই আমাৰ ইয়াতে গুৱাহাটীত চৰকাৰী হস্পিটেলখন কিয় টুৱেণ্টি ফ'ৰ ছেভেন

ঘেৰাও কৰি আছিলে আৰু তাৰ উপৰিও গোটেইখিনি মানে আপোনাৰ গাড়ী মটৰৰ ভিৰ হৈছে মই দেখি মানে থাকিব নোৱাৰি মই চবকে সহায় কাৰণে মাত লগালো চবে গোটেই মানুহখিনি সহায় কৰিছে যদিও মানে কোনো এজনে আনবাঢ়ী আহিব পৰা নাই সাহসটো মানে চাগে কৰিব পৰা নাই তেনেকৈ নাজানো কেনেকুৱা চবৰে মেণ্টেলিটি কিন্তু মই চাই চাই থাকিব নোৱাৰি পেলাই মই ডাইৰেক্টলি দুজন ল'ৰা তাতে নীলৱ আৰু আয়নৱ বুলি দুজন ল'ৰাই খুব মানে ইফাল সিফাল কৰি আছে পানী চানী দিছে কুকুৰটোক তাৰে কুকুৰটো একচুৱেলি তাৰে তাতে থকা বুলি শুনো শুনিছো তাতে ঘূৰি ফুৰি থাকে বগা আছিল ক্ৰিমি হোৱাইট আৰু লগৰ এটা আছে কলা কুকুৰ কলা কুকুৰটো বোলে তাক দেখি একদম বোলে চিঞৰ বাখৰ কাৰণ যিহেতু বন্ধু বন্ধুত্ব মাৰু আৰু সিহঁতৰো তেনেকুৱাই চিন বন্দী তাৰপিছত আয়নব আৰু নীলৱৰ সেই দুজনৰ সহায়ত মই কোলাত লৈ কুকুৰটো ডাইৰেক্ট মই সিহঁতে সিহঁতৰ গাড়ী আছিলে গাড়ীত উঠাই পুৰা ব্লিডিং আৰু বেচেৰা বাছেনে নাই সেইটো আছিলো তথাপিও সাহস কৰি পেলাই তাত গৈছিলো ভেটেনেৰী চেনী সেইখন যিহেতু বন্ধ হৈ যায় চ' ইভিনিং নাছিল আমি ছিক্স থাৰ্টি মানত বাৰুৱাৰী কিউট পেটছত তাত চিকিৎসা কৰিবলৈ তাতে লৈ গলো আৰু তাতে ডক্টৰ নাছিল কিন্তু যিহেতু আমি ডক্তৰ নাছিল কেনে ঠিক ওলাওঁতে তেওঁলোকে আমাক মাত লগাল পিছফালৰ পৰা যে ডক্টৰ আহিছে ইমাৰ্জেঞ্চি গোটেইখিনি তাতে চালে ইমাৰ্জেঞ্চি কুকুৰটো গোটেই ব্লিডিং ব্লিডিংখিনি ষ্টপ কৰিবলৈ বহুতখিনি মেডিকেশ্যন দিছে এণ্টিবায়টিক্স কৰ্তিকষ্ট গোটেইখিনি দিছে যিমানখিনি লাগতিয়াল তাৰপিছত আমি মই লগালগ মোৰ বাক ফোন কৰিলোঁ কৃষ্ণাক্ষী তাই বহুত সহায় কৰিছে লগালে অভয়ত ফোন কৰিলে অভয় বৰা তেওঁ খুব এজন বিৰাট মানে হেল্পফুল হয় আৰু তেওঁ খুব ৰেস্কিউ কৰে কুকুৰ বহুত ৰেস্কিউ কৰিছে মানে হিচাপ নাই অভয় আহিলে অভয় বৰা সি মোৰ লগত অৰ্থ এখন আমি ঠিক কৰি পেলাই কুকুৰটো লৈ আহিলো কুকুৰটো লৈ আহি আমি প্ৰগ্ৰেছিভ পেথলিনিক বি আই পি ললে যে আমি এতিয়া ষ্টাৰ্ট কৰি দিম মেডিকেশ্যন যিহেতু ইণ্টাৰ্নেলি খুব বেছি যিহেতু ব্ৰেইনত লাগিছে ব্ৰেডিকা দিয়া তাৰপিছত আপোনাৰ ৰেচপিৰেটৰিষ্ট্ৰেছ গোটেইখিনি মানে কৈছে তেওঁ হৈছে বুলি চ' যিমান পাৰো আমি সহায় কৰিছো মানুহবোৰেও বহুতখিনি আগবাঢ়ি আহিছে এতিয়া চবতছে ভাল লাগিছে যে মানুহে ইমান ফাণ্ড দি আছে কুকুৰটোৰ কাৰণে যিহেতু ডিগ্ৰেডেশ্যন একদম হোৱা নাই কিন্তু মেজৰ ইম্প্ৰুভমেণ্টটো হোৱা নাই তথাপিও ৰিকা হ'ব ই ৰেচপন্স ভাল দিছে আৰু এই ৰেচপন্সটো অকল মানুহৰ সহায় মানুহৰ মানে সেই প্ৰাৰ্থনা যোনখিনি মনেৰে কৰিছে পইচা যোনখিনি তুলিছে তেওঁলোকে দিছে তাৰ পৰা যিমানখিনি মই পাৰিছো দিছো তেওঁৰ বিলখিনি যিমান হৈছে মই পিছত মোৰ ফেচবুক পেজত গোটেইখিনি এটেচ কৰি দিম ৰিচিপ্টৰ সৈতে কিন্তু সঁচাকৈ মানে ক'ব লাগিব যে মানুহৰ এতিয়া হিউমেনিটি আছে মানৱতা আছে আৰু এই মানৱতা যাতে সদায় চবৰে মাজত থাকে আৰু মোৰ নিচিনা বা মই যদি আজি যিমানখিনি কৰিব পাৰিছোঁ প্ৰত্যেকটো সেইখিনি সময়ত যদি মই নাথাকিলোঁ হয় বেলেগ এজন যাতে মানুহ আহি সেই সাহসখিনি কৰিলে হয় কুকুৰটো কোলাত উঠাই বা বেলেগৰ সহায়ত একেলগে মিলি যাতে কোবাত এতিয়া চিকিৎসা সেই স্পটত যে মৰিব দিয়া নাই সেই ওচৰত যে ডাঙৰ কথা এইটো চবেই যাতে সেই মানৱতাখিনি ৰাখে আৰু মই তাকে আশা কৰোঁ কিন্তু চুমেধাই সেইখিনি টাইমত অন স্পট দেখি কিনে চবকে ফোন কৰিছে আৰু সেইখিনি টাইমত ময়ো অফিচত আছিলোঁ কিন্তু তাইৰ কাম দুন শুনা পাই মই লগালগ আহিলোঁ কুকুটোৰ অৱস্থা শুনা পাই লগালগ আহিলোঁ কাম এৰি কিনে কিন্তু মই এটা বস্তু ক'ব বিচাৰি আছোঁ মানুহে অকল নিজৰ স্বাৰ্থৰ কাৰণে সেইটোতো বহুত মানুহে ইছ্যু বনাই যে কিয় ভাত দিছা কিয় খুৱাইছা লেতেৰা কৰিব কিবা কৰিব কিন্তু মানুহে যে লেতেৰা নিজেই কৰে সেইখিনি বস্তু কিন্তু কোনো কোনো নাচায় মানে এটা কথাই কব বিচাৰো আপোনালোকে দেখা পাইছে কেনেকুৱা ধৰণৰ গুৱাহাটী মাজমজিয়াত গুৱাহাটী মহানগৰী আমবাৰীস্থিত এই ঘটনাটো যোনে শুনিছে বা ইমান ডাঙৰ কৰিছে তেওঁলোকে গম পাব যে কিমান মহা পাপ এটা কৰিছে মানুহৰ এক মিনিট সময় নাই গাড়ীখন ইফালৰ পৰা সিফালে ৰাস্তা পাৰ হবই নিদিয়ে আপোনালোকে দেখা পাইছে চাগে মানুহ এজন ৰৈ থাকে ৰাস্তা পাৰ হব তেনেস্থলত কুকুৰ মেকুৰীটো আৰু কবই নালাগে সিহঁতি আৰু জীৱ জন্তু বুলি মানে এটা আত্মা বুলিও কোনেও মানে পৰিগণিত নকৰে গতিকে আজি মই এই কথাটো এইকাৰণেই কব বিচাৰিছো যে যিটো ঘটনা আমাৰ হৈ গল পৰহি দিনাখন এটা কুকুৰক খুন্দিয়াই থৈ পেলাই গোটেই মুখ ভাঙি তাৰ ব্ৰেইনত ইঞ্জুৰি কৰি তেজেৰে ৰাঙলী হোৱা কুকুৰটোক এটা প্ৰাণীয়ে আহি পেলাই সহায় কৰা নাই কিন্তু যেতিয়া দুজন ল'ৰা আৰু মোৰ ভগ্নী ডক্তৰ সুমেধা শৰ্মা তেখেতে যেনেকে কৰিলে অভয় বৰা তেওঁলোকে মিলি যিখিনি আজি সহায় কৰিলে লেখত লবলগীয়া স সহায় হৈ পৰিছে আৰু এই যে অমানৱীয়তা জীৱনত মানে মানুহবিলাক যিবিলাক অমানৱীয় হৈ গৈছে তাৰ মাজত যে এই চাৰি পাঁচজন হিউমেনিটি গ্ৰাউণ্ডত কোৱা কৰা মানুহ আছে সেয়াই বহুত মই চবতকে ডাঙৰ কথা এইটোৱে ক'ব বিচাৰিছো যে ফাৰ্ষ্ট কথা এখন টুৱেণ্টি ফ'ৰ ছেভেন হস্পিটেল নাই আমাৰ ইয়াতে এখনে প্ৰাইভেট হস্পিটেল আছে য'ত নেকি আমি তাতে কুকুৰটো এডমিট কৰা গৈছে এই ৰাতি চাৰে দহটা বজাত কিন্তু গুৱাহাটীত চৰকাৰী হস্পিটেলখন কিয় টুৱেণ্টি ফ'ৰ ছেভেন অপেন হ'ব নোৱাৰে মই এই কথা বুজি নাপাওঁ মানুহৰ কাৰণে হস্পিটেল থাকে ঠিক আছে যে জীৱ জন্তু মৰিলে মৰক তাৰমানে সিহঁতিটো আৰু ইকো বুলিয়ে পৰিগণিত নকৰে কিন্তু চৰকাৰে কিয় অন্ধ হৈ আছে এইখিনি সময়ত তেওঁলোকে কিয় কাণ মিলি নুশুনে কিয় চকু মিলি নাচাই যে প্ৰতিটো জীৱ যদি আমাৰ কোৱা হৈছিল যে এজন ৰজাইও নিজৰ প্ৰজাক চাব লাগে প্ৰজা জীৱ জন্তুও পৰে কিন্তু আমাৰ ৰজাইতো জীৱ জন্তু কেতিয়াও প্ৰজা বুলি পৰিগণিত কৰা নাই তেতিয়াহ'লে কিয় এখন হস্পিটেল নাই কিয় এটা চিটি স্কেন কৰিব কাৰণে আন্দাজে মুন্দাজে ডক্টৰে ট্ৰিটমেণ্ট কৰিব লাগে ভেটেনেৰি ডক্টৰসকলে ইয়াতে আন্দাজত ট্ৰিটমেণ্ট কৰিব লাগে এটা চিটি স্কেনৰ মেচিন পৰ্যন্ত নাই এয়া হৈছে অসম গভৰ্ণমেণ্ট যিবিলাক গভৰ্ণমেণ্টেক্ট বিলাকৰ কাৰণে গভৰ্ণমেণ্ট প্ৰজেক্টৰ কাৰণে অকণমান গভৰ্ণমেণ্টে এইখিনিও কৰিব লাগে যে দাম্পৰ বিলাকে অকণমান দিনে পোহৰে চলোৱাতকে ৰাতি চলাওক দাম্পৰ খিনিয়ে সন্ধিয়া সময়ত কাল সন্ধিয়া সময়ত আহি কুকুৰটো খুন্দিয়াই থৈ গৈছে এবাৰ নামি পেলাই এবাৰ নাচালেও মৰিলেও মৰক গতিকে মানে একদম ঘৃণনীয় পৰিস্থিতি এটা হৈ পৰিছে য'ত নেকি কোনো জীৱৰ নোহোৱা হৈছে মাত মাতিছো আৰু মই বিচাৰো যে আপোনালোকেও শ্বেয়াৰ কৰক আৰু আপোনালোকে চিটি স্কেনৰ মেচিন লাগে ইয়াতে আৰু আমাক সতৰ্ক ৰাইজ লাগে সতৰ্ক মানুহ লাগে আমাক হিউমেন লাগে আমাক মনুষ্য লাগে চ' এতিয়া বৰ্তমান সেই কুকুৰটোৰ যাৰ এটা বেনামী কুকুৰ দিয়কচোন ৰাস্তাৰ কুকুৰ এটা যাৰ কোনো পদ পথত থাকে যাৰ কোনো হীন তথাপিতো আমি যিমান খিনি পাৰো অভয় ডক্তৰ সুমিতা শৰ্মা তেওঁলোকে মিলি পেলাই সহায় কৰি আছে ফাণ্ড ৰেজিঙৰ কাৰণে মই যথেষ্ট খিনি সহায় কৰিব ট্ৰাই কৰিম মোৰ যিখিনি অনুৰাগী আছে মোক যিখিনি মানুহে ভাল পায় তেওঁলোকে ফাণ্ড দিব কিন্তু ইয়াতে এটা কথা মই কব বিচাৰো যে আমি ফাণ্ড এপিল এটা কৰো নহয় মানুহে এক টকাও নিদিয়ে জানে কিন্তু তেনেস্থলত যোৱা কালি মোৰ ভণ্টীৰ একাউণ্টত ছয় টকা আৰু দহ টকা এটাও পঠাইছে শুনিলে হাঁহি উঠিব মানুহৰ যে ছয় টকা দহ টকা পঠাই নেকি কিন্তু পঠাইছে কি লিখিছে জানে বা মোৰ একাউণ্টত ছয় টকা এটাই আছে কুকুৰটো ট্ৰিটমেণ্টৰ কাৰণে প্লিজ ছয় টকাটো যাতে ইউজ হয় আপুনি ভাবক কিমান ধনী হব পাৰে সেই মানুহ গৰাকী যোনে ছয় টকাটো লাষ্ট দি দিছে একাউণ্টত থকা গতিকে মানুহে অকমান যদি দয়ালু হৈ পেলাই জীৱনত

সঁচাকে অসমখন ধুনীয়া কৰিব পাৰো আৰু এটলিষ্ট বে এই মাত নোহোৱা জীৱসকলৰ কাৰণে অকণমানো যদি ভাবো নহয় ক'ৰবাত হয়তো আপুনি আৰু মই মনুষ্য হৈ থাকিম আজি এই যান্ত্ৰিকতাৰ জীৱনত